গুৱাহাটীৰ বৰ্ষাপৰা ক্ৰিকেট ষ্টেডিয়ামত বুধবাৰে অনুষ্ঠিত আই পি এলৰ এখন উত্তেজনাপূৰ্ণ খেলত পঞ্জাব কিংছৰ হাতত 5 ৰাণত পৰাস্ত হল ৰাজস্থান ৰয়েলছ। প্ৰথমে বেট ধৰি পঞ্জাব কিংছে 20 অভাৰত 4টা উইকেট হেৰুৱাই 197 ৰাণ সংগ্ৰহ কৰে। ইয়াৰ প্ৰত্যুত্তৰত ৰাজস্থান ৰয়েলছে 20 অভাৰত 7টা উইকেট হেৰুৱাই 192 ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হয়। ৰাজস্থান ৰয়েলছৰ খেলুৱৈ অসম সন্তান ৰিয়ান পৰাগে 11টা বলত 20 ৰাণ সংগ্ৰহ কৰে। মাত্ৰ 5 ৰাণত ৰাজস্থান ৰয়েলছে পৰাস্ত হ'বলগীয়া হোৱাত বিমুখ হৈ উভতিল ৰাজস্থান ৰয়েলছৰ অনুৰাগী। আনহাতে 8 এপ্ৰিলত বিয়লি 3:30 বজাত অনুষ্ঠিত হ'ব ৰাজস্থান ৰয়েলছ আৰু দিল্লী কেপিটেলছৰ দ্বিতীয়খন মেটছ। এখন হাই ভল্টেজ ক্ৰিকেট মেটছ বৰ্ষাপাৰাত অৰ্থাৎ গুৱাহাটীত প্ৰথমবাৰৰ বাবে আই পি এল অনুষ্ঠিত হ'ল। আই পি এলৰ 16 বছৰীয়া ইতিহাসত গুৱাহাটীৰ নাম এতিয়া অন্তৰ্ভুক্ত হ'ল আৰু প্ৰথমখন এই হাই ভল্টেজ মেটছ অনুষ্ঠিত হ'ল কিংছ পঞ্জাব আৰু ৰাজস্থান ৰয়েলছৰ মাজত। অসম সন্তান ৰিয়ান পৰাগৰ খেল উপভোগ কৰিবলৈ থাহ খাই পৰিল ষ্টেডিয়াম। ব্যাপক হৰ্ষোল্লাসৰ মাজত খেল অনুষ্ঠিত হয় আৰু বতৰো যথেষ্ট ফৰকাল আছিল, কিন্তু নিৰাশ হ'বলগীয়া হ'ল অনুৰাগীসকল। ৰাজস্থান ৰয়েলছৰ অনুৰাগীসকলক নিৰাশ কৰিলে টীম ৰাজস্থান ৰয়েলছে। 5 ৰাণত পৰাস্ত হ'ল কিংছ পঞ্জাবৰ সন্মুখত। ইফালে বৰ্ষাপাৰাত আই পি এলৰ খেল চলি থকাৰ সময়তে এগৰাকী কণমানিয়ে পঞ্জাব কিংছৰ স্বত্বাধিকাৰী তথা বলিউডৰ অভিনেত্ৰী প্ৰীতি জিন্টাৰ সৈতে ছেলফি গ্ৰহণৰ মুহূৰ্ত এই মুহূৰ্তত আমি দেখুৱাইছো। অভিনেত্ৰীগৰাকীৰ নিৰাপত্তাৰক্ষীয়ে প্ৰথমে বাধা প্ৰদান কৰিছিল যদিও দৰ্শকৰ সৈতে একেলগে বহা প্ৰীতি জিন্টাই কণমানিটিক কাষলৈ মাতি আনি উঠিলে ছেলফি। খেলখনৰ অন্যতম আকৰ্ষণ প্ৰীতি জিন্টা। বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰীতি জিন্টাই খেল উপভোগ কৰিছে দৰ্শকৰ শাৰীত বহি। তেনে সময়তে এগৰাকী কণমানি আগবাঢ়ি গৈছে ছেলফি উঠিবলৈ। প্ৰথমে নিৰাপত্তাৰক্ষীয়ে বাধা প্ৰদান কৰিছিল, কিন্তু নিজেই প্ৰীতি জিন্টাই মাতি পঠিয়ালে কণমানিটিক আৰু তাৰ পিছত উঠিলে ছেলফি। আজি ৰিয়ান পৰাগেতো ভালে চান্স পাইছিলে, 10 অভাৰমানত আহিছিলে, কিন্তু আমি 50+ এটা আশা কৰিছিলোঁ, কিন্তু আশাটো নহ'ল আৰু। যি নহওক নেক্সট টাইম চাওঁ কি হয়, আমি আশা আছোঁ নেক্সট টাইম আৰু 8 তাৰিখত খেল আছে, এইটো চাওঁ কি হয়। আমি আশাবাদী আছোঁ 50+ হ'ব লাগে নেক্সট খেলত। ৰাজস্থানকে ছাপৰ্ট কৰিছোঁ, ভাল খেলিছেও ভাল, চবতকে ভাল লাগিছে ৰিয়ান পৰাগে আজি বহুত মানে কম সময়ৰ ভিতৰতে 20 ৰাণ বনাইছে, আনলাকি আউট হৈ গ'ল। ইফালে বাটলাৰো আনলাকিভাৱে আউট হৈছে, কিন্তু আদাৰৱাইজ খেলখন মানে যিমানখিনি বিচাৰিছিলোঁ তেনেকুৱাই হৈছে। হেৰিয়ে অকণমান বেছিকৈ ৰাণ বনাই দিলে কাৰণে মানে আমাৰ বেয়া হ'ল ৰাজস্থানৰ কাৰণে। বাৰু হোপফুলি 8 তাৰিখে ডেফিনেটলি হোপ কৰি আছিলোঁ চাগে আজি এটা 50 কৰিব পাৰিব, আমি এক্সপেক্ট কৰি আছিলোঁ 50 কৰিব, কিন্তু বাট আনলাকি, বাট হি ট্ৰাইড ইজ বেষ্ট, হি ট্ৰাইড ইজ লেভেল বেষ্ট। চবতকৈ ভাল ই ফিল্ডিং খুব ভাল কৰিছে আজি, ফিল্ডিং ভাল কৰিছে, কমচে কম মানে 10-15 ৰাণমান ধৰক অকলে ইফালে বচাই দিছে। ভাল লাগিলে হয়, আহিছিলোঁ বহুত আশাৰে আহিছিলোঁ, দেখিলোঁ খেলটো চাই বহুত ভাল লাগিছে, বহুত ভালেই হৈছে, কিন্তু মানে ৰিয়ান পৰাগৰ পৰা বহুত আশা কৰিছিলো, তাৰ হোম গ্ৰাউণ্ড হয়, ভাল খেলিম বুলি ভাবিছিলো, কিন্তু যি হওক যোনে ভাল খেলিছে সি জিকিছে। আশা কৰিছো নেক্সট আমি জিকিম, নেক্সট আৰু 8 তাৰিখ আছেই খেল, এইটো আমি জিকিম বুলি আশা কৰিছো আৰু। আশা কৰিছিলো ভালকে খেলিব লোকেল লৰা হয়, আৰু আজি অত দিনৰ পৰা খেলাই নাই ভালকে, কিন্তু লোকেলি কবলৈ গলে কি কয় ৰিচেণ্টলি গুৱাহাটী ক্লাবৰ খেলিছিলে যে আই থিংক তো ধুনীয়া মাৰিছিলে, আশা কৰিছিলো, এইটো কাৰণে আহিছিলো, বহুত দূৰৰ পৰা আহিছো, মই লখিমপুৰ পৰা আহিছো, এক্সেক্টলি জছপিলত মাৰিলে নহব, কিন্তু ইয়াত ইমানে হেভি হাই ভল্টেজ প্লে কিবা খেল আছিলে ন, তো মাৰিলে ডেফিনেটলি ভাল আছিলে, আশা কৰিছিলো, নহল আৰু কি কম এতিয়া, আশা ভাগি গ'ল। ভালে খেলিছিল তেখেতে, অলপ আৰু খেলি মেলিলে অলপ আৰু আমাৰ উৎসাহটো বেছি হ'ল হয়, তেখেতে যদি আমাৰ গুৱাহাটীৰ সন্তান অলপ ভাল খেলিলে আমাৰ অলপ ভাল লাগিল হয়। যি কি নহওক ভালে খেলিছে বৰ্তমান অসমৰ সন্তান, আমাৰ ভাল, আমি গৌৰৱ কৰিলোঁ।